পুনৰ গুৰু শিষ্যৰ পবিত্ৰ সম্পৰ্কত কালিমা ৰিজাল্ট আহি গ'ল এতিয়া কৈ কি লাভ আছে কি ৰিজাল্ট ৰিজাল্ট কি আছে কি ৰিজাল্ট আছে ছাত্ৰীক অখালিন মেছেজ কৰি ৰঙা ঘৰলৈ লম্পট শিক্ষক এইবাৰ ছয় সাত নগাঁৱৰ খ্ৰাইষ্টজ্যোতি বিদ্যালয় গুৰু আৰু শিষ্যৰ পবিত্ৰ সম্পৰ্কত কালিমা খানিলে নগাঁৱৰ খ্ৰাইষ্টজ্যোতি বিদ্যালয়ৰ এইগৰাকী শিক্ষকে গম পায় পোষ্টো মানে কি আপোনালোকে মিনিং এই লম্পট শিক্ষকগৰাকীৰ নাম তুন্না আজম খ্ৰাইষ্টজ্যোতি বিদ্যালয়ৰ হিন্দী শিক্ষক তুন্না আজম নিজ বিদ্যালয়ৰ এগৰাকী ছাত্ৰীক অশ্লীল মেছেজ দিছিল এইগৰাকী তুন্না আজমে আৰু তাৰপিছতে লম্পট শিক্ষকগৰাকীৰ বিৰুদ্ধে বিদ্যালয় কৰ্তৃপক্ষৰ ওচৰত অভিযোগ দাখিল কৰিছিল ভুক্তভোগী ছাত্ৰীগৰাকীয়ে ছাত্ৰীগৰাকীৰ অভিযোগৰ পিছতে বিদ্যালয় কৰ্তৃপক্ষই লম্পট শিক্ষকগৰাকীৰ বিৰুদ্ধে আৰক্ষী থানাত লিখিত অভিযোগ দাখিল কৰে আৰু তাৰ পিছৰ দৃশ্য ইয়া গম পায় পোষ্টটো মানে কি আপোনালোকে মিনিং এই আপোনালোকে ভাবিয়ে লৈছে মই কি কম এতিয়া তাতে সেইটোৱে লম্পট শিক্ষক তুন্না আজমৰ বিৰুদ্ধে পক্সো আইনৰ অধীনত 1248/22 নম্বৰৰ এক গোচৰ ৰুজু কৰি গ্ৰেপ্তাৰ কৰিছে আৰক্ষীয়ে উল্লেখযোগ্য যে এই ঘটনাৰ পিছতেই চাকৰিৰ পৰা ইস্তফা দিছে শিক্ষক তুন্না আজমে নগাঁৱৰ পৰা পৰিস্মিতা শইকীয়া ৰিপৰ্ট কাৰেণ্ট ট্ৰেইন আছাম পুনৰ গুৰু শিষ্যৰ পবিত্ৰ সম্পৰ্কত কালিমা ছাত্ৰীক অশালীন মেছেজ কৰি ৰঙা ঘৰলৈ লম্পট শিক্ষক এইবাৰ ছয় সাত নগাঁৱৰ খ্ৰাইষ্টজ্যোতি বিদ্যালয় গুৰু আৰু শিষ্যৰ পবিত্ৰ সম্পৰ্কত কালিমা খানিলে নগাঁৱৰ খ্ৰাইষ্টজ্যোতি বিদ্যালয়ৰ এইগৰাকী শিক্ষকে গম পায় পোষ্টটো মানে কি আপোনালোকে মিনিং এই লম্পট শিক্ষকগৰাকীৰ নাম তুন্না আজম খ্ৰাইষ্টজ্যোতি বিদ্যালয়ৰ হিন্দী শিক্ষক তুন্না আজম নিজ বিদ্যালয়ৰ এগৰাকী ছাত্ৰীক অশ্লীল মেছেজ দিছিল এইগৰাকী তুন্না আজমে আৰু তাৰপিছতেই লম্পট শিক্ষকগৰাকীৰ বিৰুদ্ধে বিদ্যালয় কৰ্তৃপক্ষৰ ওচৰত অভিযোগ দাখিল কৰিছিল ভুক্তভোগী ছাত্ৰীগৰাকীয়ে ছাত্ৰীগৰাকীৰ অভিযোগৰ পিছতেই বিদ্যালয় কৰ্তৃপক্ষই লম্পট শিক্ষকগৰাকীৰ বিৰুদ্ধে আৰক্ষী থানাত লিখিত অভিযোগ দাখিল কৰে আৰু তাৰ পিছৰ দৃশ্য ইয়া গম পায় পোষ্টটো মানে কি আপোনালোকে মিনিং এই আপোনালোকে ভাবিয়ে লৈছে মই কি কম এতিয়া তাতে সেইটোৱে লম্পট শিক্ষক তুন্না আজমৰ বিৰুদ্ধে পক্সো আইনৰ অধীনত 1248/22 নম্বৰৰ এক গোচৰ ৰুজু কৰি গ্ৰেপ্তাৰ কৰিছে আৰক্ষীয়ে উল্লেখযোগ্য যে এই ঘটনাৰ পিছতেই চাকৰিৰ পৰা ইস্তফা দিছে শিক্ষক তুন্না আজমে নগাঁৱৰ পৰা পৰিস্মিতা শইকীয়া ৰিপৰ্ট কাৰেণ্ট ট্ৰেইন আছাম